হয় যোৱাকালি যিহেতু আচলতে এডিআরই যি পরীক্ষা অনুষ্ঠিত হৈ গ'ল এডিআরই পরীক্ষার পিছত যে প্রশ্ন কাকত ভাইরেলৰ কথা পোহৰলৈ আহিছিল আৰু যেতো সিমেন চাপৰি ইউএন একাডেমীৰ জি এছ আৰ কেন্দ্ৰ সেই আচলতে পরীক্ষা কেন্দ্ৰটোত যেতো যিগৰাকী ভিডিঅ'গ্ৰাফাৰ আছিল মংগল সিং বসুমতাৰী আৰু মংগল সিং বসুমতাৰীয়ে এই ভিডিঅ' আচলতে যি পরীক্ষা প্রশ্ন কাকত পরীক্ষাৰ অন্তত ভাইল কৰি ভাইল কৰাৰ পিছত তেওঁক যোৱা নিশাই আচলতে ধেমাজি আৰক্ষীয়ে এই ধেমাজি মোৰ পিছফালে থকা হৰ আৰক্ষীথানলৈ লৈ আহিছে আৰু ইয়াৰ লগত তেওঁৰ লগতে আন এগৰাকী আন দুগৰাকী বিশেষকৈ মোহন নাৰ্জাৰী আৰু ডিজেন বড়োকো তেওঁলোকে আৰক্ষীয়ে আটক কৰিছে আৰু এটা কথা উল্লেখ কৰিব লাগিব যে ইতিমধ্যে সিমেন চাপৰি আৰক্ষী থানাই এই প্ৰশ্ন কাকত ভাইৰেল সন্দৰ্ভত আন দহগৰাকী লোকক জেৰা চলাই আছে মই দেখুৱাইছোঁ ধেমাজি সদৰ আৰক্ষী থানাত এতিয়া বৰ্তমানেও আছে ধেমাজি সদৰ আৰক্ষী থানাত আছে মোহন নাৰ্জাৰী মংগল সিং বসুমতাৰী আৰু ডিজেন বড়ো আৰু ধেমাজি আৰক্ষীয়ে তেওঁলোকক সোধা পোছা অব্যাহত ৰাখিছে সমান্তৰালভাৱে সিমেন চাপৰি আৰক্ষী থানাই আটক কৰা আন দহজন লোক হৈছে উমেশ বসুমতাৰী দিলীপ দৈমাৰী হৰখাব নাৰ্জাৰী দেৰচাহাব বসুমতাৰী ৰৈমালু বড়ো বিপিন বসুমতাৰী সুমন আহমেদ গজেন দাস দিগন্ত বৰাৰ লগতে এগৰাকী মহিলাক ইতিমধ্যে বিশেষকৈ আৰক্ষী আটক কৰিছে আৰু তেওঁলোকক সোধা পোছা চলাই থকা হৈছে সিমেন চাপৰি আৰক্ষী থানাত আৰু বিশেষকৈ যি ঘটনা সেই ঘটনাৰ পিছত আচলতে ৰাজ্যৰ আৰক্ষী প্ৰশাসন বিশেষকৈ ধেমাজি আৰক্ষী প্ৰশাসন যথেষ্ট হস্তম হৈছে আৰু অতি ক্ষিপ্ৰতাৰে কালি সেই ঘটনা ভাইৰেল হোৱাৰ পিছতে প্ৰায় তেওঁলোকে অতি ক্ষিপ্ৰতাৰে সেই তিনিগৰাকী লোকক বিশেষকৈ মংগল সিং বসুমতাৰীক তেওঁলোকে গ্ৰেপ্তাৰ কৰিছে আৰু দুগৰাকী লোকক তেওঁলোকে আটক কৰিছে আৰু এটা কথা উল্লেখ কৰিব লাগিব যে এডিআরই পৰীক্ষাক লৈ ইতিমধ্যে যিহেতু ৰাজ্যৰ প্ৰায় 11,000তকৈ অধিক পৰীক্ষাৰ্থী যিটো পৰীক্ষাত অৱতীৰ্ণ হৈছিল তাৰ পৰিপ্ৰেক্ষিতত যথেষ্ট সামাজিক মাধ্যমত এই বিষয়ে চৰ্চা চলিছিল কেনেধৰণে প্ৰশ্ন কাকত ভাইৰেল হ'বলৈ পালে কিন্তু এটা কথা উল্লেখ কৰিব লাগিব যে যোৱাকালি নিশ্চিত হৈছিল যে আৰক্ষী আৰু প্ৰশাসনে কাৰণ সেই পৰীক্ষাত যি আচলতে প্ৰশ্ন কাকত মংগল সিং বসুমতাৰীয়ে পৰীক্ষাৰ পিছত কেনেধৰণে আচলতে তেওঁৰ মোবাইল যি ডেৰ বজাৰ পিছত তেওঁ মোবাইল সেই মোবাইলেৰে তেওঁ ফটো সংগ্ৰহ কৰিছিল প্ৰশ্ন কাকতৰ যাৰ পৰিপ্ৰেক্ষিতত তেওঁৰ আত্মীয় বিশেষকৈ ডিজেন বড়ো যিগৰাকী লোকক ধেমাজি আৰক্ষী থানাত ৰখা হৈছে তেওঁৰ আত্মীয় হয় আৰু সেইগৰাকী লোকক তেওঁ সেই মোবাইল ফোনৰ ফটো আচলতে সেই ফটোসমূহ তেওঁক প্ৰদান কৰিছিল আৰু তাৰপিছতে সমগ্ৰ গোটেই সমগ্ৰ প্ৰশ্ন কাকত ভাইৰেল হৈ পৰিছিল আৰু মোহন নাৰে যিগৰাকী পৰীক্ষা কেন্দ্ৰটো এগৰাকী ইনভিজিলেটৰ আৰু আন লোকসকল হৈছে বিভিন্ন পৰীক্ষাৰ্থী আৰু বিশেষকৈ ধেমাজি সদৰ আৰক্ষী থানাত যিসকল লোক আছে তেওঁলোক যিহেতু পোনপটীয়াভাৱে তেওঁলোকক ইয়াত জেৰা চলাই থকা আছে আৰু সিমেন চাপৰি আৰক্ষীয়ে যিসকল লোকক জেৰা চলাই আছে প্ৰশ্ন কাকতসমূহ তেওঁলোকৰ মোবাইললৈ আচলতে আৰু এটা কথা উল্লেখ কৰিব লাগিব যে এই খবৰ বিয়পি পৰাৰ লগে লগে সমগ্ৰ সামাজিক মাধ্যমতে যিটো তীব্ৰ চৰ্চা হৈছে যে কেনেধৰণে প্ৰশ্ন কাকত ফাইল হ'বলৈ পালে কিন্তু প্ৰকৃতাৰ্থত ডেৰ বজাৰ পিছতেই যে পৰীক্ষা প্ৰশ্ন কাকত ফাইল হৈছিল বা পোহৰ সামাজিক মাধ্যমত বিয়পি পৰিছিল সেই কথা নিশ্চিত হৈছে ধেমাজি আৰক্ষী আৰু ধেমাজি আৰক্ষীয়ে মংগল সিং বসুমতাৰী ইতিমধ্যে যি মোবাইলৰ পৰা সেই ফটো সংগ্ৰহ কৰাইছিল মংগল সিং বসুমতাৰী তেওঁ ভিডিঅ'গ্ৰাফাৰ পেচাগতভাৱে তেওঁ এজন শিক্ষক কিন্তু চৰকাৰী শিক্ষকগৰাকীয়ে এনে এটা অক্ষমনে যি অপৰাধ কৰিছে সেই অপৰাধ কৰাৰ পিছত তেওঁ ইতিমধ্যে যি তেওঁক আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰু পৰৱৰ্তী সময়ত যিহেতু বিয়লি ভাগলৈ ধেমাজি আৰক্ষী অধীক্ষকে এই সন্দৰ্ভত অধিক তথ্য জনোৱাৰ কথা সদৰি কৰিছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ